যিবোৰ মানুহে কামচনক লাঞ্ছিত কৰিছে সেই সকলোবোৰ মানুহে এইটো জীৱনতে নৰকৰ যাতনা ভুগিব লাগিব। ভুল মই কৰিছো, ইয়াৰ সংশোধনীও ময়ে কৰিব লাগিব। এনেকুৱা বলীয়া মানুহৰ কথা শুনি আপুনি কেনেকৈ বিশ্বাস কৰিব পাৰিলে যে নীৰৱৰ বিয়াৰ পাছতো অধীৰ কাঞ্চনৰ লগত সম্পৰ্ক থাকিব পাৰে বুলি? এনেকুৱা প্ৰতিশোধ লৈ সকলো মনত ৰাখিব লাগিব। কাঞ্চন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 আৰু 10:30 ৰঙত।